माफियार मितिर आली बन विषयार बन सुरक्षा विषयार हाथ असुरक्षित बनांचल बन सुरक्षा विषया स्वामीमा आख्तारर कृपात बन ध्वंसयज्ञ स्वामीमा आख्तारक हिलाब नारे ऊर्धतन करपक्षयो स्वामीमा आख्तारर एजेंट कौन ए हाफिजुर एओ हुजाय बन सुरक्षा विषया स्वामीमा आख्तार बन विषया गराकी विरुद्धे थका अभियोग समूह शुनिले आपुनारो चकु कपालत उठिब अभियोग एक विषया गराकी कृपात हुजाय जिलात गढ़ लै उठिसे अवैध काठ फामिल अभियोग दुई प्रांग व्यवसायी काटि तहिलं करिसे बड़ा अঞ্চলৰ গছ অভিযোগ তিনি কমিশন সংগ্ৰহৰ বাবে বিষয়া গৰাকে নিয়োগ কৰিছে নিজা এজেন্ট জনৈক হাফিজৰ বিষয়া গৰাকীৰ এজেন্টৰ চৰ্দাৰ অভিযোগ চাৰি হাফিজৰৰ মিলামিছা কৰোৱাৰ কল ৰেকৰ্ডিং এতিয়া মোবাইলে মোবাইলে এই বিস্ফোৰক অভিযোগসমূহ এক পত্ৰযোগে মুখ্য বন সংৰক্ষকক জনাইছিল হুজাই হস্তেতন ৰাইজে লগত দিছিল এজেন্টৰ ফোন ৰেকৰ্ডিংও কিন্তু ৰহস্যজনকভাৱে আজিলৈকে কোনো ব্যৱস্থা গ্ৰহণ কৰা নহল বিষয়া গৰাকীৰ বিৰুদ্ধে যোৱা কালি এখন বালিৰ ট্ৰাক ধৰিছে তাৰ কেইবাদিন আগত আৰু এখন চেগুন কুণ্ডাল ৰোড আৰু এখন গাড়ী ধৰিছে মাজত আৰু এখন গাড়ী ধৰিছে গতিকে আমি দেখা পাইছোঁ যে হাফিজুর রহমান নামৰ যিজন মানুহ আছে হাফিজুর রহমান এই মানুহজন প্ৰায় হুজাই বন বিভাগৰ কাৰ্যালয়ত দেখা পোৱা যায় আৰু তেওঁ অডিঅ'টোত বাৰ বাৰ কৈছে যে হুজাই বন বিভাগক কৈছে যে তেখেতৰ লগত মোৰ ভাল সম্পৰ্ক আছে আমাৰ এক নম্বৰ কথাটো হ'ল যে এই যে হুজাই জিলা বন বিভাগটো বন বিভাগটো সম্পূৰ্ণ বনদস্যুৰ কবলত পৰি আছে গতিকে আমাৰ দাবীটো হ'ল এই কোন বন বিভাগৰ লগত এই হাফিজুৰৰ সম্পৰ্ক আছে এই বস্তুটো তদন্ত হ'ব লাগে হুজাই জিলাৰ যিটো বন বিভাগ আছে এই বন বিভাগৰ এক নম্বৰ দস্যু হৈছে এই হাফিজুর রহমান হাফিজুৰক এজেণ্ট হিচাপে মানে হাফিজুৰে যিটো অডিঅ' ৰেকৰ্ডিং যিটো ইতিমধ্যে যোৱাকালি ভাইৰেল হৈছে তাত হাফিজুৰে এটাই কথা বাৰ বাৰ উল্লেখ কৰিছে যে বাইদেউৰ লগত মোৰ ভাল সম্পৰ্ক আছে কোন এই বাইদেউৰ লগত তাৰ ভাল সম্পৰ্ক আছে এই কথাটো তদন্ত হ'ব লাগে বিভাগে তদন্ত হ'ব লাগে আমাৰ এইটোৱেই দাবী পিছৰ কথাটো হ'ল আজি চাওক এই যে হুজাই জিলা বন বিভাগ এই হুজাই জিলা বন বিভাগৰ লগত যে তাৰ এটা ভাল সম্পৰ্ক আছে এই বনদস্যু হাফিজুর রহমান যে আমাৰ এটা ধাৰণা যে অনতি পলমে হুজাই জিলা বন বিভাগ যিটো এলেকা আছে অঞ্চল আছে এই বনটো নাথাকে বন শূন্য বনাঞ্চল হ'ব গতিকে বিভাগে ইতিমধ্যে যিমান সম্ভৱ খুব সোনকালে ইয়াৰ এটা তদন্ত কৰি এই প্ৰাকৃতিক পৰিৱেশটো ৰক্ষা কৰাৰ ব্যৱস্থা কৰিব লাগে হাফিজুর রহমানে যে এইটো কৈ আছে যে মোৰ ভাল সম্পৰ্ক আছে তেখেতৰ লগত গতিকে সঁচা তাৰ ভাল সম্পৰ্ক আছে নে নাই এই কথা তদন্ত হ'ব লাগে আমাৰ দাবী এইটো কাৰণ এই বাইদেউৰ কথা কৈ সি বহুত মানুহৰ পৰা ধন সংগ্ৰহ কৰি আছে হাফিজুৰ যিজন আছে এইজন সদায় মানে অফিচত দেখা পোৱা যায় কাৰ্যালয়ত দেখা পোৱা যায় গতিকে তেওঁ কোৱাটো সম্পূৰ্ণ সত্য গতিকে আমি ইয়াৰ তদন্ত বিচাৰোঁ শিল বালি কাঠৰ অবৈধ ব্যৱসায়ীৰ পৰা কিদৰে কমিশন সংগ্ৰহ কৰে বিষয়া গৰাকীৰ এজেণ্টে এসময়ত বন কৰ্মীক আক্ৰমণ কৰা হাফিজুৰ কিদৰে এতিয়া বুকুৰ কুটুম হ'ল স্বামীমা আখতাৰৰ পৰৱৰ্তী প্ৰতিবেদনত সেয়া আমি ফাদিল কৰিম ব্যুৰো ৰিপৰ্ট আসাম টকছ ডিজিটেল বন মাফিয়াৰে মিটিৰ আলি।